এইখিনি হাঁহ আছে, হাঁহখিনি বিক্ৰী কৰা হ'ব। হাঁহখিনি এই এই হাঁহখিনি পূৰা কণী মাৰি আছে এই হাঁহখিনি। ভিতৰত অলপ পোৱালি আছে, পোৱালিখিনি অলপ দেখাই দিয়ক। পোৱালিখিনি বিক্ৰী কৰিম। আৰু অলপ ডাঙৰ আৰায়াৰ আছে, তো আৰায়াৰ পোৱালি আছিল ভিতৰত। এইটো চাব পাৰি আছে, এইটো ভেকচিন দুটা হৈ গ'ল অলৰেডি, আৰায়াৰৰ পোৱালি হয়। আৰু চাৰিটামান লোকেল মুৰ্গী পোৱালি আছে, আৰু বাকীখিনি আৰায়াৰৰ পোৱালি আছে। আজি দুটা ভেকচিন কৰা হৈ গৈছে। চ' আপোনালোকৰ যদি লাগে এই পোৱালিখিনি ল'ব পাৰিব, আৰায়াৰৰ পোৱালি কম দামত মিলাই পেলাই ধৰি দিম, আপোনালোকৰ লাগিলে ল'ব পাৰিব। বাকী ইয়াতে মুৰ্গী লোকেল মুৰ্গী আছে, আৰায়াৰ আছে কেইটামান ইয়াৰ লগত, মানে জাগা কম কাৰণে দহটামান বাৰটামান আৰায়াৰ আছিল, দহটামান আছিল, দহটামান আৰায়াৰ ইয়াৰ লগত মিক্সিং কৰি থ'ব লগা হৈ গৈছে জাগা কম কাৰণে। চ' আপোনালোকৰ ডাঙৰ আৰায়াৰ এই দহটাও যদি লাগে, কণী পাৰা যিটো মুৰ্গী, কণী পাৰে বেছিকৈ, সেই আৰায়াৰ যদি লাগে নিশ্চয় ল'ব পাৰিব আপোনালোকে। কিন্তু এইখিনি মুৰ্গী ওচৰ পাজৰৰ মানুহে হ'লে ল'ব পাৰিব আৰায়াৰখিনি, যিটো দহটা আছে। বাকী লোকেলখিনি মই পেৰেণ্টছৰ কাৰণে ৰাখিছোঁ, যদি আপোনালোকৰ লাগে ল'ব পাৰিব। আৰু লোকেল মুৰ্গীৰ পোৱালি যদি লাগে, এনেকুৱা পোৱালি বা হাঁহৰ পোৱালি, টাৰ্কিৰ পোৱালি, গিনি ফাউল, যিকোনো ধৰণৰ পোৱালি, ব্ৰইলাৰ, কইলাৰ, সোণালীৰ পোৱালি, চব ধৰণৰ পোৱালি যদি লাগে আপোনালোকে, আপোনালোকে ইয়াত আহি ল'ব পাৰিব। আমাৰ এড্ৰেছ ৰঙীয়া বালাগড়। আৰু আপোনালোকে অল আছাম পোৱালি লাগিলে ডেলিভাৰী পাই যাব। চ' এইখিনি পেৰেণ্টছৰ ভিতৰত দহটামান আৰায়াৰ ৰখা গৈছে, জাগা কাৰণে নাই কাৰণে এনেকুৱা এই চাৰি পাঁচদিন হ'ল এইটো ৰখা গৈছে। কিন্তু আৰায়াৰখিনি কণী দিয়া আছে, আৰায়াৰখিনি কণী দিয়া আছে। আৰায়াৰখিনি যদি ওচৰৰ মানুহ কোনোবা লয় ল'ব পাৰিব। আৰু পোৱালি এনেকুৱা আৰায়াৰ পোৱালি দুটা ভেকচিন হোৱা পোৱালি আছে। বাকী আৰু হাঁহ যদি লাগে, এনেকুৱা ডাঙৰ হাঁহ যদি লাগে, হাঁহৰ পোৱালি লাগিলেও পাই যাব। এইটো হাঁহ যদি লাগে হাঁহটোও পাই যাব। এইটো কণী পাৰি আছে, হাঁহ কেইটামান কণী পাৰি আছে। চ' যদি লাগে পাই যাব। অল আছাম ডেলিভাৰী কৰা এইখিনি ডাঙৰ যিখিনি বস্তু, এইখিনি কিন্তু অল আছাম ডেলিভাৰী নহ'ব। ডাঙৰ যিখিনি মানে আমাৰ এইখিনি আপোনালোকে চাইছে যে এই হাঁহখিনি ডাঙৰ, হাঁহখিনি অল আছাম ডেলিভাৰী নহ'ব। মানে ওচৰ পাজৰৰ মানুহখিনি, দহ বিছ কিলোমিটাৰৰ ওচৰৰ মানুহখিনি আহি লৈ যাব লাগিব। বাকী এই পোৱালি যিবিলাক হয়, পোৱালি চব অল আছাম ডেলিভাৰী দিয়াৰ ফেচিলিটি আছে। বাকী আৰায়াৰ যিটো দহটা কথা পাতিছোঁ, যে অলপ জাগা মেনেজৰ কাৰণে, জাগা প্ৰব্লেমৰ কাৰণে হেৰি এক জেগাত ৰাখিবলগীয়া হৈছে। চ' সেইটো কাৰণে যদি আৰায়াৰ যদি কোনোবা লাগে এই দহটা, তেতিয়াহ'লে ওচৰ পাজৰৰ মানুহ আহি লৈ যাব পাৰিব। আৰু পোৱালি যিটো পোৱালি, এই ইনকিউবেটৰ মেচিন, এইবিলাক আমি অল আছাম ডেলিভাৰী ফেচিলিটি ৰাখিছোঁ, অল আছাম ডেলিভাৰী কৰি আছোঁ। যোৱা 7-8 বছৰৰ পৰা ব্যৱসায়ৰ লগত জড়িত আছোঁ। আপোনালোকৰ যদি লাগে নিশ্চয় যোগাযোগ কৰিব।